হয়, দেশ মাতৃৰ বাবে ওলাই গৈ মণিপুৰী যি উগ্ৰপন্থীৰ হাতত শ্বহীদ হোৱা বীৰ শ্বহীদ সুমন স্বৰ্গীয়াৰী এই মুহূৰ্তত মই বাসগৃহত উপস্থিত আছোঁ আৰু বাক্সা জিলাৰ বৰমাৰ যি কাহিবাৰীৰ যি বাসগৃহ এই বাসগৃহত উপস্থিত আছোঁ আৰু আজি সুমন স্বৰ্গীয়াৰীৰ যি আদ্য শ্ৰাদ্ধক লৈ ব্যাপক প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে আৰু এই আদ্য শ্ৰাদ্ধত কিন্তু কেইবাজনো বিধায়ক আৰু কেইবাজন মন্ত্ৰীও উপস্থিত থাকিব বুলি এই মুহূৰ্তত জানিব পৰা গৈছে আৰু কেমেৰা পাৰ্চন ৰূপমে পোনপটীয়াভাৱে দেখুৱাইছে প্ৰথমে বীৰ শ্বহীদ সুমন স্বৰ্গীয়াৰীৰ যিখন ফটো এই ফটোখন দেখুৱাইছে এই বীৰ শ্বহীদগৰাকীৰ আৰু আনফালে ৰূপমে পোনপটীয়াভাৱে দেখুৱাব এইটোৱে হৈছে সুমন স্বৰ্গীয়াৰীৰ বাসগৃহ আৰু যিহেতু আজি আদ্য শ্ৰাদ্ধ আৰু এই পুৱাই এই তেখেতৰ ঘৰত এনেধৰণে প্ৰস্তুতি কৰি থকা পৰিলক্ষিত হৈছে আৰু বিভিন্নজন ইয়াত লোক যি আছে লোক ওলাই আহিছে আৰু সুমন স্বৰ্গীয়াৰীৰ যিগৰাকী পুত্ৰ সন্তান 3 বছৰীয়া পুত্ৰ সন্তান এই পুত্ৰ সন্তানৰ পোনপটীয়াভাৱে প্ৰাঞ্জল দৰ্শকক দেখুৱাব এইগৰাকী হৈছে সুমন স্বৰ্গীয়াৰীৰ পুত্ৰ সন্তান যি পৃথিৱীৰ যি মায়া বুজি নোপোৱা এইগৰাকী পুত্ৰ আছিলে সুমন স্বৰ্গীয়াৰীৰ আৰু এইগৰাকী তেখেতৰ সহধৰ্মিনী পত্নী তেখেত আৰু ইফালে এই আত্মীয় আছে মোৰ লগত সুমনৰ খুৰাক আছে মই খুৰাকৰ পৰা কিছু জানিব খুজিম দাদা আজি যিহেতু আদ্য শ্ৰাদ্ধ কেনেধৰণৰ প্ৰস্তুতি আপোনালোকৰ হয় আমাৰ প্ৰস্তুতিটো এনেকুৱা হয় আমাৰ CM ছাৰ আহিব তাৰপাছত EM আহিব লোকেল MLA আহিব আপছৰ পৰা আহিব তেনেকৈ আটাইবোৰৰ পৰা সহায় কৰিছে ইয়াৰ কাৰণে ৰিচিপশ্যনৰ কাৰণে এতিয়া বৰ্তমান আমি এতিয়া ইয়াৰখিনি কাৰ্যখিনি চলি যোৱাৰ কাৰণে আমাৰ অলপ হ'লেও সহজ দেখিছোঁ এতিয়া কেনেকৈ হয় এইটো আৰু বৰ্তমান বেলাহত গম পাম আৰু যেনেকৈ এই হ'লে চবে ৰিচিপশ্যনৰ কাৰণে অলপ ৰেডি হৈ আছে আটাইবোৰ ৰাইজে তেনেকৈ ৰাইজৰ সহায় বিচাৰি মই সহায়টো পাইছোঁ বৰ্তমান মই মানে আৰু যিখিনি সহায় বিচাৰি সহায় পাইছোঁ সেইখিনিত বহুত আনন্দিত হৈছোঁ ৰাইজৰ পৰা এনেকৈ যি চবে যি সহায় কৰিছে চবে সেই দুখ বেদনাতে মোৰ দুখ বেদনাতে চিন্তা কৰি পেলাই চবে আগবাঢ়ি আহিছে সেইখিনিতে মই বহুত সন্তুষ্ট হৈ আছোঁ মই বৰ্তমান এতিয়া আমি এই প্ৰস্তুতটো ইয়াতো কৰি আছোঁ এতিয়া কি বুলি কয় ইয়াৰ পৰা এই সাহিত্য সভাৰ পৰা আহিব এনেকৈ কোনোবা আহিব কৈছে চবকে মই চিনি নাপাওঁ আৰু নামটো ঠিক ক'ব নোৱাৰোঁ তাৰে মাজতে চবে আহিম তেনেকৈ আহিব ৰাইজৰ পৰাও চবখিনি কথা হৈ গৈছে তেনেকৈ আৰু আহিব আৰু মুখ্যমন্ত্ৰী উপস্থিত থাকিব নেকি মুখ্যমন্ত্ৰী এই পৰ্যন্তত আহিব নোৱাৰিব বুলি এনেকৈ এটা খবৰ পাইছোঁ তাৰ পাছত আৰু বেলেগ একো খবৰ পোৱা নাই শ্বহীদসকলে যিখিনি সন্মান দিব লাগে সেই সন্মানখিনি পাইছেনে গোটেই এইখিনি সন্মানটো পাই আছে বৰ্তমান নাই পোৱা বুলি ক'ব নোৱাৰোঁ গতিকে বৰ্তমানটো পায়েই আছে আৰু ৰাইজেও দেখিছে যিমানখিনি সন্মান কৰি আছে ৰাইজৰ পৰাও এইখিনি সন্মানটো দি আছে আৰু ইমানে আৰু যিটো পথটো যিটো কথা পথটো মেৰামতি আৰম্ভ কৰিছে পথটোৰ মেৰামতিটো বৰ্তমান চলি আছে এতিয়া হয় এতিয়া পথটো আৰু মেৰামতি দ্ৰুতগতিত চলিছে একদম শেষ ইয়াতো কেতিয়ালৈকে ফিনিচিং কৰিব এইটো ক'ব নাযাওঁ এতিয়াতো বৰ্তমান ইটো মূৰৰ ইটোৰ পৰা ইটো মূৰলৈকে সিটো মূৰলৈকে বৰ্তমান হৈ আছে কৰি আছে বৰ্তমান পথৰ কাম যিটো আপোনাক দাবী আছিলে শ্বহীদৰ নামাকৰণত পথটো হ'ব লাগে তাৰমানে আৰম্ভ কৰিছে আৰু কৰি আছে বৰ্তমান কিমান কিলোমিটাৰ হ'ব এইটো 3 কিলোমিটাৰৰ হিচাপ আছে এইটো হ'ব বুলি আমি আশা কৰিছোঁ আৰু এতিয়া কৰিছে এইটো যিহেতু আৰম্ভ কৰা দেখিছোঁ যেতিয়া ৰাইজক তেনেকৈ ইমান প্ৰমোদ বড়ো যিদিনা ইয়াত উপস্থিত হৈছে কি প্ৰতিশ্ৰুতি দিছিলে হয় এইটো চব কাম মানে চিৰিয়েলি আগবাঢ়ি লৈ যাম বুলি কৈছে আৰু মানে আৰু আজি মানুহ কিমান হ'ব মানুহ মোৰ হিচাপতে আছে 3000 হিচাপ আছে তাৰ পৰা কিমানটো কম বেছি সেইটো আৰু ক'ব নোৱাৰোঁ হয় নিশ্চিতভাৱে এটা লক্ষণীয় কথা যে যিখন চৰকাৰ বিটিআৰ চৰকাৰে হওক বা ৰাজ্য চৰকাৰে হওক এটা তেখেতসকলে যি শ্বহীদসকলে যিখিনি সন্মানখিনি দিয়া বুলি ইতিমধ্যে পৰিয়ালৰ লোকে অৱগত কৰিছে আৰু যিটো পথ নামাকৰণ কৰাৰ কথা আছিলে শ্বহীদগৰাকীৰ নামত সেই পথটোৰ কিন্তু কাম ইতিমধ্যে আৰম্ভ কৰিছে আৰু কিছুদিন পিছতে সেই কাম সমাপ্ত হ'ব পকীকৰণ হ'ব আৰু প্ৰায় 3 কিলোমিটাৰ এই পথটো নিৰ্মাণ হ'ব আৰু আজি যিহেতু শ্বহীদগৰাকীৰ আদ্য শ্ৰাদ্ধত ইয়াত প্ৰায় 3000 লোকৰ সমাগম হ'ব বুলি ইতিমধ্যে পৰিয়ালৰ লোকে অৱগত কৰিছে আৰু ইয়াত EMA কওক আপুনি বিধায়ক কওক বা মন্ত্ৰীও ইয়াত উপস্থিত থাকিব বুলি ইতিমধ্যে খুৰাকগড়ে অৱগত হৈছে মোৰ লগত যিহেতু আত্মীয় আছে মই তেখেতৰ পৰা কিছু জানিব খুজিম দাদা আজি আদ্য শ্ৰাদ্ধ কি ক'ব আচলতে সুমন স্বৰ্গীয়াৰীৰ আদ্য শ্ৰাদ্ধৰ আয়োজন কৰা হৈছে এই ক্ষেত্ৰত আমাৰ চুবুৰীৰ মানুহখিনি তাৰপিছত বিটিআৰৰ মানুহখিনি আটাইয়ে আমাক সহায় কৰিছে ইয়াত আৰু আমি তেখেতৰ হিতাকাংক্ষী হিচাপে এই সুমন স্বৰ্গীয়াৰীৰ আদ্য শ্ৰাদ্ধৰ দিনা তাত আমাৰ ৰাইজ আৰু প্ৰশাসনৰ ফালৰ পৰা এৰেঞ্জ কৰা হৈছে আৰু আমি ভবামতে
ইয়াত 3,000 পৰা 4,000 মানুহ উপস্থিত হ'ব আৰু প্ৰশাসনৰ ফালৰ পৰা বহুত বিষয়া আৰু আমাৰ এডমিনিষ্ট্ৰেটিভ ফালৰ পৰা বহুতখিনি মানুহ আহিব বুলি আমি গম পাইছোঁ আৰু ইয়াত ৰাইজৰ সহায় সহযোগিতা আমি পূৰ্ণতমে পাইছোঁ চৰকাৰীভাৱে যিখিনি প্ৰতিশ্ৰুতি দিছিল যেনে ধৰক ৰাস্তাটো সুমন স্বৰ্গীয়াৰী নামত ৰাস্তাটো উচৰ্গা কৰিম বুলি প্ৰতিশ্ৰুতি দিয়া হিচাপে ৰাস্তাটোৰ কাম সম্পূৰ্ণ আৰম্ভ হৈছে আৰু 15 দিনৰ ভিতৰত ৰাস্তাটোৰ কাম সম্পূৰ্ণ হ'ব আৰু আমি আমাৰ পৰিয়ালৰ ফালৰ পৰা আমি আটাই সুখী হৈছোঁ আৰু আমি গম পাইছোঁ যে সুমন স্বৰ্গীয়াৰীৰ বিভাগীয়ভাৱে যিখিনি কৰিবলগীয়া অফিচিয়েলি কৰিবলগীয়া কাম আছিল সেইখিনি আটাইখিনি কামেই আদায় হৈছে আমি প্ৰশাসনক এই ক্ষেত্ৰত ধন্যবাদ দিছোঁ চৰকাৰে যিখিনি শ্বহীদক সন্মান দিবৰ গোটেইখিনি দিলে দিলে গোটেইখিনি পাইছোঁ আমি হয় নিশ্চিতভাৱে ক'ব লাগিব হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন যিখন ৰাজ্য চৰকাৰ আৰু প্ৰমোদ বৰাৰ নেতৃত্বাধীন যিখন BTR চৰকাৰ এই দুখন চৰকাৰে শ্বহীদগৰাকীক যিখিনি সন্মান দিব লাগে সেই গোটেইখিনি সন্মান ইতিমধ্যে দিয়া বুলি পৰিয়ালৰ লগতে আত্মীয় ইতিমধ্যে প্ৰকাশ কৰিছে আৰু যিটো পদ আছিলে এই পদটো কিন্তু ইতিমধ্যে যি কাম এই কাম আৰম্ভ কৰিছে আৰু এই পৰিয়ালৰ লগতে গাঁওবাসীৰ এটা দাবী আছিলে পদটো সুমন স্বৰ্গীয়াৰীৰ নামত নামাকৰণ হ'ব আৰু এই পদটো কেইদিনমান পিছতে 15 দিনৰ ভিতৰত পদটো সম্পূৰ্ণ হ'ব আৰু তেখেতৰ নামত নামাকৰণ হ'ব আৰু আজি যিহেতু আদ্যসদ্যত প্ৰায় 3,000-4,000 লোকৰ ইয়াত সমাগম হ'ব আৰু ইয়াত BTRৰ বা অসম চৰকাৰৰ কেইবাজনো বিধায়ক আৰু BTR চৰকাৰৰ কেইবাগৰাকী EM সকলো ইয়াত উপস্থিত থাকিব আৰু শ্বহীদক লৈ যিখিনি সন্মান দিব লাগে সেই সন্মানখিনি ইতিমধ্যে পোৱা বুলি ইয়াৰ স্থানীয় ৰাইজ তথা আত্মীয় বা পৰিয়ালৰ লোকে ইতিমধ্যে অৱগত কৰিছে